কিবা হঠাতে চেঞ্জ কিয় আহি যায়। যেতিয়া থাৰ্ড পাৰ্চন এজন ৰিলেশ্যনশ্বিপত সোমায় তেতিয়াই ডিফাৰেঞ্চেছ আহে। যেতিয়া বাহিৰা মানুহে ইনভল্ভ হয়, যেতিয়া বাহিৰা মানুহৰ কথা শুনা ষ্টাৰ্ট কৰে, যেতিয়া বেলেগ মানুহে ইণ্টাৰাপ্ট কৰে, তেতিয়া এটা স্মুথলি চলি থকা ৰিলেশ্যনৰ বাবে থাৰ্ড পাৰ্চন সোমায়। কেতিয়াবা জানি বুজি সোমায়, কেতিয়াবা হয়তো আপোনাক কোনোবাই ভাল পায় আৰু এইটো বিচাৰে যে এই ৰিলেশ্যনশ্বিপটো যাতে ব্ৰেক হৈ যায়, সেইটো কৰিবলৈও সোমায়। গতিকে থাৰ্ড পাৰ্চনক ইমান সুবিধা আৰু চান্স আৰু অধিকাৰ নিদিব যাতে তেওঁ আপোনাৰ জীৱনত ইমান বেছি সোমাই পৰে। যাক আপুনি ভাল পায় আৰু যোনে আপোনাক ভাল পায়, সেই স্পেচটো সদায় ৰাখিব। থাৰ্ড